অগ্নি নিৰ্বাপন সপ্তাহ উদযাপন মৰাণৰ উখাপুৰত হাই সেৱা সমিতিৰ উদ্যোগত পোন প্ৰথমবাৰলৈ উদযাপন কৰা হয় অগ্নি নিৰ্বাপন সপ্তাহ। এই অনুষ্ঠানত হাই সেৱা সমিতিৰ বিষয়ববীয়াই অগ্নি নিৰ্বাপন আৰু আপতকালীন সেৱাৰ লগত জড়িত কেইবাগৰাকী জোৱানক সম্বৰ্ধনা জ্ঞাপন কৰে। এই অনুষ্ঠানত অগ্নি নিৰ্বাপন বাহিনীৰ জোৱানে উপস্থিত থাকি অগ্নি নিৰ্বাপন কৰিব যোৱাৰ সময়ত হোৱা সমস্যাৰ বিষয়ে অৱগত কৰে সংবাদ মাধ্যমৰ আগত। লগতে এনে অনুষ্ঠান অনুষ্ঠিত কৰি অনুভৱ ব্যক্ত কৰে হাই সেৱা সমিতিয়ে। আজিতো আমি মৰাণত প্ৰথমৰ বাবে এনেকুৱা অনুষ্ঠান আয়োজন কৰা দেখি আমাৰ খুব মনটো ভালেই লাগিছে। আমাক এনকাৰেজ কৰিছে যে আমি ৰাইজৰ সদায় সেৱা কৰি যাওঁ। আমাৰ হয়তো কোনো এনেকুৱা ধৰণৰ কোনো সম্বন্ধনা বা আমাক এনেকুৱা অনুষ্ঠান অনুষ্ঠিত নকৰে। আজি প্ৰথমবাৰ এনেকুৱা আমি খুবেই ভাল পাইছোঁ এই অনুষ্ঠান পতা আয়োজন কৰাৰ বাবে। আমাৰ হয়তো সৈনিকসকল মনোবল বৃদ্ধি হ'ব এনেকুৱা অনুষ্ঠানবিলাক আগলৈকে পাতি থাকিব। ভিতৰৰ কাৰণটো মানে এনেকুৱা ধৰণৰ মানুহে সেইখিনি সময়ত যেতিয়া কিবা এটা ঘটনা হয় তাৰমানে তাৰ কাৰণে এক ছেকেণ্ড এক মিনিটৰ সময় দৰকাৰ হয়। আমাৰ বাবে মানুহ ফিলিংছ এটা হয়, গতিকে আমি ফোন কল অহাৰ লগে লগে আমি জেগাত উপস্থিত হ'ব নোৱাৰিম। তথাপিও আমাৰ এটা ৰেকৰ্ড আছে, আমি ফোন কল অহাৰ লগে লগে আমি নৰ্মেল দ্বিতীয় হাউচত 30 ছেকেণ্ডত মুভ কৰোঁগৈ। আমি উইদিন 30 ছেকেণ্ড আমি গাড়ী ওলাই আহোঁ। মৰাণ অল ইণ্ডিয়াৰ পৰা গাড়ীখন ওলাই অহাৰ লগে লগে ইয়াৰ ৰাস্তা 19টা স্পীড ব্ৰেকাৰ আছে। সেই 19টা স্পীড ব্ৰেকাৰত আমি গাড়ী ব্ৰেক নামাৰোঁ নৰখোঁ, আমাৰ গাড়ী থাকি আহিব। তো আমি গাড়ীখন বচাই আনিব লাগিব, জুই নুমুব হ'লে গাড়ীখন বচাব লাগিব, প্লাছ মানুহ বচাব লাগিব, গৰু ছাগলী ভৰ্তি গোটেই ৰাস্তাত বচাই যথেষ্ট আমাৰ 15-20 মিনিট মৰাণ পাওঁতে আমাৰ সময় লাগে হয়। তাত মানুহে বুজিব, আজিকালি অলপ বুজা হৈছে মানুহবিলাক, তথাপিও এতিয়া বোধসংখ্যক মানুহ সজাগ হোৱা নাই বৰ্তমান। জনসাধাৰণৰ মতে এটা আহ্বান, জুই নালাগক, তেখেতলোকে আমাৰ লগত সহযোগ কৰক, জুই নালাগিবলৈ যিখিনি ব্যৱস্থা গ্ৰহণ কৰিবলগীয়া হয়, সজাগতা ল'বলগীয়া হয়, সেইখিনি লওক, তেওঁলোকে অৱলম্বন কৰক, ঘৰটো কৰক, বজাৰটো কৰক, সকলোতে কৰক, লোককো আপোনাৰ এৱাৰনেছ কৰক। আপোনাৰ যিবিলাক ধৰক ফায়াৰ এক্সটিংগুইশ্বাৰ আছে পৰ্টেবল, সেইবিলাক ঘৰত ব্যৱহাৰ কৰক, দোকানে বজাৰে ব্যৱহাৰ কৰক। আমাৰ লগত যদি তেওঁলোকে যোগাযোগ কৰে আমি তেওঁলোকক ট্ৰেইনিং দিবলৈ আমি সক্ষম, আমি তেওঁলোকক ট্ৰেইনিং দিয়াম। ৰঙালী বিহুৰ সকলোৱে আন্তৰিক শুভেচ্ছা থাকিল। আজি এইটো প্ৰায় শুনিবলৈ পাওঁ ফায়াৰ ব্ৰিগেড দেৰিকৈ পালে, কিন্তু আমাৰ ৰাইজে সজাগ হৈছে ঠিক, কিন্তু আৰু সজাগ হ'বলৈ জৰুৰী আছে। কাৰণ কি, বহুত ক্ষেত্ৰত ইহঁতক লোক দুখ দিলে, আমাৰ সেই দুখ দিলে নহ'ব। আজি যিমানখিনি স্পীড ব্ৰেকাৰ কথা ক'লে সেইখিনি ড্ৰবেক আছে, সেইখিনি কাৰণে আমি এটা ঘৰ বনাওঁতে কেতিয়াও চিন্তা নকৰোঁ যে আমাৰ ফায়াৰ ব্ৰিগেডটোৰ কাৰণে ৰাস্তা ৰাখিছোনে নাই, এম্বুলেঞ্চৰ কাৰণে ৰাস্তা ৰাখিছোনে নাই। আৰু স্পীড ব্ৰেকাৰ য'ত দৰকাৰ তাত দিব, আজিকালি ঘৰৰ আগত মানুহক ইয়াত এটা স্পীড ব্ৰেকাৰ দিয়ে স্পীড ব্ৰেকাৰ সিমানেই দিয়ক য'ত স্কুল আছে, নাৰ্ছিং হোম আছে, কিবা আছে তেনেকুৱা। মই জনামতে মই এইটো ভাবোঁ যে ইহঁতৰ আমিও যদি চেষ্টা কৰোঁ তেতিয়াহ'লে এই যিটো দেৰি হোৱা এইটো নাইকিয়া হৈ যাব এটা দিনত। আৰু মানুহ আহিলে যিহেতু বিহু নহয়, আমি এইটো যোৱা বছৰো ভাবিছিলোঁ কিন্তু আমি কাৰ্যকৰী কৰিব নোৱাৰিলোঁ আজি কৰোণাৰ কাৰণে। আৰু এইবাৰ স্বাস্থ্যসেৱী বেনাৰ জনাই পেলাই আমি বহুত সুখী হৈছোঁ। আৰু মই দুবছৰ পৰা ভাবি আছিলোঁ যে এই কাৰ্যসূচীখিনি আমি ল'ম, আজিলৈকে এনেকুৱা অনুষ্ঠান কোনো কৰা নাই, তো আমি কৰোঁ বুলি ভাবিছিলোঁ আৰু আমাৰ সাৰ্থক হ'ল আজি।